नमस्कार पुनर एटी नतुन भिडिओ लोजी एतिया मैं आरम्भ छयटा सेन बनाय लम छयटा सेन बनाय प्रथम बनवा ए सेन टुत मैं इते जॉइन कर दिलो इते जॉइन कर इते मैं एटा सेनत एनेकै एटा सेनत दुबार कोई बनाय दिम एनेकै एटा सेनत दुबार बनाय आको एटा सेनत एनेकै दुबार बनाय एनेकै दुबार बनाय एनेकै एटु एनेकै उलुटाय लय आको इते एटा सेनत दुबार कोई बनाय दि दिम एनेकै एटा सेनत दुबार आपनालोके मय बनुवा डिजाइन बोर चाय भाल पाले चेनेल तो सब्सक्राइब करिबो भिडिओ तो लाइक करिबो कमेंट करिबो आरो आत्मीय आरो निजर बंधुबर्गलै शेयर करि दिबो एतिया नकय दुबार कय बना आको इयाते उलुटाय लय आको इयाते नकय प्रथम सेन्टुत एबार दि दिलु दि द्वितीय सेन्टुत दुबार दि दिलु दुबार एतिया प्रतिटोते एनेकै दुबारकै दि एनेकै दुबारकै दि दिब एनेकै दुबारकै दि आको लास्टरटो एतुत एबार दि दिले हब एनेकै दुबारकै दि एतुत एतिया एबारै दि दिम এতিয়া এইটোত এবাৰ দি দি আকৌ ওলোটাই লৈ এইটোত আকৌ এনেকৈ প্ৰথমটোত এবাৰ দি এইবাৰ এবাৰেই প্ৰতিটোতে এবাৰকৈ বনাই যাম এনেকৈ নিজে আপোনালোকে বনাই চাব বহুত বৰ মৰম লগা হয় আৰু নিজে বনালে বনালে নিজৰ ভাল লাগে এতিয়া এনেকৈ প্ৰতিটোতে এবাৰকৈ বনাই দি দি এবাৰকৈ এনেকৈ বনাই দি দিলেই হ'ল আৰু এতিয়া এইটো মই তলৰ ফালে এনেকৈ এইটো ছাইডেৰে এনেকৈ এই ঊলটো এনেকৈ তলৰ ফালে এনেকৈ লৈ এনেকৈ চেন বনাই তলৰ ফালে এইটো এনেকৈ লৈ আহিলোঁ আৰু এতিয়া এইটো চেনত আকৌ দুবাৰকৈ এনেকৈয়ে এই ফুলৰ বাহীটো মই এনেকৈয়ে বনালোঁ প্ৰতিটোতে দুবাৰকৈ দি এনেকৈ লাষ্টৰ এইটোত মই এবাৰকৈ দি দিলোঁ এতিয়া এটা পাহি হৈ গ'ল এতিয়া ইয়াতে আৰু দুটা বনাই ইয়াতে ছয়টা চেনেৰে আৰম্ভ কৰিলোঁ ইয়াতে মই এনে এইটো বনাই ৰাখিছোঁ এইটো ইয়াতে ছয়টা চেনেৰে দুটা দুটাকৈ বনাই ইয়াতে বঢ়াই পাহিকেইটা বনাই ল'লোঁ লৈ ইয়াতে মই এই ফুলৰ পাহিত এনেকৈ বগা ঊলটো এনেকৈ লৈ এইটো ইয়াতে গাঁঠি দি ইয়াতে জইন কৰি দি দিলোঁ কাঠিৰে এনেকৈ জইন কৰি দি এনেকৈ মই এইটো এই পাহিটো এনেকৈ মই এই এনেকৈ এইটো ডিজাইন বনালোঁ আপোনালোকেও বনাই চাব ইয়াতে এনেকৈ প্ৰতিটো চেনতে এবাৰকৈ বগা ঊলটোৰে এনেকৈ চেন বনাই দি দিলোঁ এনেকৈ প্ৰতিটো চেনতে এনেকৈ দি দিলোঁ এনেকৈ এই পাহিটো
পাহিকেইটা এনেকৈ মই এই চেইনটো বনাই এই মাজত ফুলৰ এই মাজত এই ডিজাইনটো মই এই কুৰ্চাৰে বনাই দি দিছোঁ। এইটো মই কেনেকৈ বনালোঁ এইটো দেখুৱাই দিম, আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণ কৰি চাব, তেনেহ'লে এই ফুলটো সম্পূৰ্ণ কৰি দেখিব কেনেকৈ বনালোঁ। এনেকৈয়ে মই এই ডিজাইনটো এনেকৈয়ে বনাইছোঁ, এনেকৈ প্ৰতিটো চেইনতে এনেকৈ এটা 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 চেইনত এবাৰকৈ এনেকৈ বগা ঊলটোৰে এনেকৈ দি দিলোঁ। এনেকৈ দি ইয়াতে এইটো এনেকৈ দি এতিয়া এই পাহিটো সম্পূৰ্ণ হ'ল। আৰু এতিয়া মই এইকেইটাটো এনেকৈ এনেকৈয়ে দি যাব, এনেকৈ দি গৈ ইয়াতে মই মাজৰ ৰাউণ্ডটো বনাই দেখুৱাওঁ। এইটো ইয়াতে এনেকৈ লৈ এইটো এনেকৈ দি দি এই মাজৰ এই ৰাউণ্ডটো ইয়াতে এইটো এনেকৈ এনেকৈ চেইন এটা এটা বনাই দি এনেকৈ চেইন বনাই দি দিব। আৰু ইয়াতে এই ধুনীয়া ডিজাইনটো এই অতি সহজতে বনাব পাৰি, এইটো ইজি হয় বনাবলৈ। এইটো এনেকৈয়ে বনাইছোঁ। এনেকৈ এই ৰাউণ্ডটো সম্পূৰ্ণ কৰি লৈ এইটো এনেকৈয়ে সম্পূৰ্ণ কৰি ল'ব। এনেকৈয়ে সম্পূৰ্ণ কৰি লৈ এনেকৈ এই ৰাউণ্ডটো সম্পূৰ্ণ হ'ল। এতিয়া এইটো এতিয়া এনেকুৱাকৈ অকণমান দীঘলকৈ টানি লৈ এইটো এনেকৈ দীঘলকৈ অকণমান টানি ল'ব, লৈ ইয়াতে এই ৰিংটোত এনেকৈ দি দিব, এনেকৈ ইয়াতে ধৰি ল'ব, লৈ আকৌ এনেকৈ দি ইয়াতে এই চেইনত এনেকৈ দি দিব, আকৌ ইয়াতে ধৰি ল'ব, লৈ ইয়াতে এই চেইনত এনেকৈ দি দিব, এনেকৈ এনেকৈ এই ৰাউণ্ডটোৰ সম্পূৰ্ণ নহয়, সম্পূৰ্ণ নহয়, চাৰিটামান চেইন, চাৰি পাঁচটা চেইন এৰি এনেকৈ বনাই লৈ ইয়াতে এইটো এনেকৈ এইটো এনেকৈ দি দিব, দি ইয়াতে ইয়াতে এনেকৈ ঊলটো এনেকৈ কাটি লৈ আপোনালোকে এই চেইনটো বনাই ল'ব। ঠিক এইটোৰ দৰে এনেকৈ বনাই ল'ব, এনেকৈ বনাই লৈ লাষ্টত এইটো বনাই দিব, এনেকৈ এইটো ইয়াতে গাঁঠি দি ইয়াতে গাঁঠি দিব। আৰু ইয়াৰে এনেকৈ ইয়াতে কুৰ্চাৰে এই তলৰ ফালৰ তলৰ ফালে এনেকৈ দি এনেকৈ ইয়াতে এই চেইনৰ এই ইয়াতে এনেকৈ দি দিব। এতিয়া এই ৰাউণ্ডটো এনেকৈয়ে বনালোঁ মই। ইয়াতে এইটো তলৰ ফালে এইটো ইয়াতে এনেকৈ এনেকৈ গাঁঠি দি দিলোঁ, ইয়াতে এনেকৈ গাঁঠি দিব। আৰু এই মই ফুলৰ ডিজাইনটো এনেকৈয়ে সম্পূৰ্ণ কৰিলোঁ। আপোনালোকে এইটো বনাই চাব, এইটো তলৰ ফালে এইটো এনেকৈ টানি দি ইয়াতে গাঁঠি দি দিব, ইয়াতে গাঁঠি দি দিব। আৰু এইটো মই এনেকৈ এই ডিজাইনটো বনাইছোঁ, আপোনালোকেও এই ডিজাইনটো বনাই চাব। এতিয়া মই এইটো তলত এইটো সেউজীয়া ঊলেৰে এইটো বনাই লৈ এইটো মই বাঁহত এনেকৈ
ঊলটো এনেকৈ মেৰিয়াই এই ফুলটো মই এনেকৈয়ে সম্পূৰ্ণ কৰিছোঁ। আপোনালোকে বনাই চাব, আজিলৈ ৰাখিছোঁ।